কেবল চুকুরালিয়ে নহয় তেওঁ টিমও দিছে অপেন চেলেঞ্জ, কিন্তু কাক কৈছে এনেকৈ, কাক দিছে অপেন চেলেঞ্জ চাওক সবিশেষ। নমস্কাৰ, আপুনি চাই আছে আপোনালোকৰ অতিকৈ প্ৰিয় ইউটিউব চেনেল টাইমছ গোৱালপাৰা। এইবাৰ বিতৰ্কত চুকুৰালি, ৰাজনীতিক কোনো মন্তব্য দি নহয় বা ইংৰাজী কৈ নহয়, এইবাৰ বিতৰ্কত এটা ভিডিঅ'ক লৈ। শেহতীয়াকৈ কিছুদিন পূৰ্বে চুকুৰালি এটা ভিডিঅ' বনাইছিল আৰু সেই ভিডিঅ'টোত চুকুৰালিয়ে কৈছিল যে মোক অসমৰ ভাৰতবৰ্ষৰ জনপ্ৰিয় অভিনেতা শ্বাহৰুখ খানে ফেৰ ৰিকুৱেষ্ট পঠাইছে, শ্বাহৰুখ খান আৰু চলমান খান ফেৰ ৰিকুৱেষ্ট পঠাইছে বুলি এটা ভিডিঅ' চুকুৰালিয়ে ছচিয়েল মিডিয়া প্লেটফৰ্ম বা তেওঁৰ যি চুকুৰালি প্ৰডাকশ্যন আছে সেইটোত আপলোড কৰিছিল। আৰু সেই ভিডিঅ'টো চাই অসমৰ এগৰাকী জনপ্ৰিয় ইউটিউবাৰ, তেওঁ বাংলা ভাষাত ভিডিঅ' বনায় ধুবুৰীৰ আবেদে দিওঁ, আৰু সেই পেজটোৰ পৰা এটা ভিডিঅ' আপলোড কৰিছিল। আৰু সেই ভিডিঅ'টোত কৈছিল যে মানে আচলতে সেই ভিডিঅ'টোক লৈ তেওঁলোকে ৰছ টাইপৰ এটা ভিডিঅ' বনাইছিল, বিভিন্ন ধৰণে তেওঁক মানে কথা কৈছিল চুকুৰালিক লৈ। তাত সেই ভিডিঅ'টো চুকুৰালিয়ে চাইছিল আৰু চোৱাৰ পিছত এটা উত্তৰ দিছিল, এটা ভিডিঅ' বনাইছিল। আৰু সেই ভিডিঅ'টোত পিছতেই চুকুৰালিক ৰছ কৰিছিল অসমৰ আন এগৰাকী জনপ্ৰিয় ইউটিউবাৰ ৰাকিব শ্বট। আৰু ৰাকিব শ্বট কোন আপোনালোকে ইতিমধ্যে জানে, যদি টাইমছ গোৱালপাৰাৰ পূৰ্বৰ যিটো সাক্ষাৎকাৰ সিগদাৰদালৰ সৈতে লোৱা হৈছিল সেই সাক্ষাৎকাৰটো যদি আপুনি চাইছে তেন্তে আপুনি তাক চিনি পায়। তেওঁ ৰষ্ট ভিডিঅ' বনায় আৰু সেই ৰষ্ট ভিডিঅ' বনোৱাৰ পিছত সেই ভিডিঅ'টো যেতিয়া চুকুৰালিৰ চকুত পৰিছে, তেতিয়াই চুকুৰালিয়ে ৰিপিট অইন এটা ভিডিঅ' বনাইছে। আৰু সেই ভিডিঅ'টোত চুকুৰালিয়ে অপেন চেলেঞ্জ দিছে, অপেন চেলেঞ্জ দিছে চুকুৰালিয়ে, কিন্তু কাক দিছে অপেন চেলেঞ্জ, কিয় বা দিছে অপেন চেলেঞ্জ। এইবাৰ চুকুৰালিয়ে অপেন চেলেঞ্জ দিছে কেৱল ইমানেই নহয়, চুকুৰালিয়ে সেই ভিডিঅ'টোত কৈছিল যে মুস্তাফিজৰে তোমাক এৰি দিছে কিন্তু মই এৰি নিদিওঁ, মই তেনেকুৱা নহয় আৰু বিভিন্ন কথা কৈছে। মই প্ৰথমে আপোনালোকক চুকুৰালিয়ে অপেন চেলেঞ্জ দিছে আৰু সেই ভিডিঅ' ক্লিপটো আপোনালোকক আগবঢ়াই দিছো। মুস্তাফিজ এৰি দিছে, মই চুকুৰালি এৰি নিদিব, এটা এটাকৈ পাইপ সোমাব, চুকুৰালি লাগিছে মই আগতে ৱাৰ্নিং দিছিলো। নিশ্চয়কৈ আপোনালোকে চালে আৰু কি বুজি পালে কমেন্ট কৰিবলৈ নাপাহৰিব। আৰু ইয়াৰ পূৰ্বে মই আপোনালোকক চুকুৰালিয়ে যিটো প্ৰথম ভিডিঅ' বনাইছিল, কি কৈছিল আচলতে, তেওঁক কোনে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাব বুলি কৈছিল, সেই ক্লিপটো আগবঢ়াই দিছো। আমাৰ এইটো গৌৰৱ বিষয় যে আমাৰ ভিডিঅ'ৰ কাৰণে আমাৰ চলমান খান ভাৰতৰ এজন হিৰো এজন হয়, শ্বাহৰুখ খান সঞ্জয় দত্ত সিহঁতো চাবলৈ কাৰণে ইমান যে মোক আকোৱাই লৈছে, ইমান মোৰ কাৰণে যে তেওঁ বাৰ্তা বিচাৰি আছে। মই আৰু এতিয়া আমি আপোনালোকক আগবঢ়াই দিছো আবেদ এ নিউ, তেওঁ আচলতে কি ভিডিঅ' বনাইছিল, কি ভিডিঅ'ৰ ভিত্তিত চুকুৰালিয়ে বা ৰাকিব শ্বটে ভিডিঅ'টোক লৈ ৰছ কৰিছিল, সেই ভিডিঅ'টো আগবঢ়াই দিছো। মোক চলমান খান শ্বাহৰুখ খান ফলো কৰিছে, আৰু এতিয়া আমি আপোনালোকক আগবঢ়াই দিছো ৰাকিব শ্বট, অৰ্থাৎ ৰাকিবে কি ভিডিঅ' বনাইছিল, কি ভিডিঅ' বনাইছিল যাৰ বাবে চুকুৰালিৰ তৰফৰ পৰা অপেন চেলেঞ্জ দিছে বা কেচ কৰিব বুলিও কৈছে। ইতিমধ্যে এটা ভিডিঅ' আজি ৰাতিপুৱা আপলোড কৰিছে, গতিকে কি হয় আচলতে, কিয় চুকুৰালিয়ে দিছে বা ৰাকিব কি বনাইছিল আচলতে, সেই ভিডিঅ' ক্লিপটো আপোনালোকক এই মুহূৰ্তত আগবঢ়াই দিছো। পৰৱৰ্তী ভিডিঅ'ত আমি আপোনালোকক দেখুৱাম বা আপোনালোকক এটা ভিডিঅ' বনাই দিম তত্ত্ব সহকাৰে যে আচলতে প্ৰথমৰ পৰা কিয় এই বিতৰ্ক হল, কাৰ কাৰ লগত এই বিতৰ্ক হল, কোনো কোনে এই বিতৰ্কত আছে, সবিশেষ আমি আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত দেখুৱাম বা পৰৱৰ্তী ভিডিঅ'ত আমি আপোনালোকক সবিশেষ জনাম যে আচলতে কাৰ কাৰ লগত বিতৰ্ক হৈছে, কিয় বিতৰ্ক হৈছে, বিতৰ্কৰ সূত্ৰপাত কেনেকৈ আৰম্ভ হৈছে।
সম্পূর্ণ কথালৈ বা সম্পূর্ণ কথালৈ ভিত্তিত মই এটা নতুনকৈ এটা সুন্দরকৈ ভিডিও বনাম যাতে তাত সকলো কথা ক্লিয়ার হব পাৰে। গতিকে আজিলৈ ইমানে, পরবর্তী আন এটা ভিডিওত লগ পাম তেতিয়ালৈকে আপুনি থাকক সুস্থ আৰু সুৰক্ষিত। আৰু যদি আপুনি এতিয়ালৈকে টাইম জুকাল পৰা ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই, মোৰ বিশ্বাস এতিয়াই কৰিব আৰু যদি আগৰ পৰাই কৰিছে অন্তৰৰ ধন্যবাদ জ্ঞাপন কৰিছো। আজিলৈ ইমানে, পরবর্তী আন এটা ভিডিও লগ পাম তেতিয়ালৈকে আপোনালোকে সুস্থ থাকক সুৰক্ষিত থাকক। ধন্যবাদ।